সকলোকে জুৰি দত্ত সোণালৰ ইউটিউব চেনেলৰ এটা নতুন ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনালোঁ। মই আজি বনাম কলডিলৰ ৰেচিপি। কলডিলৰ ৰেচিপিটো কেনেকৈ বনাওঁ চাবলৈ ভিডিঅ'টোৰ মাজলৈ যাওঁচোন আহক। কলডিলৰ ওপৰৰ বাকলিখিনি এৰুৱাই মই ভিতৰৰ কোমল অংশ লৈছোঁ আৰু সেইখিনি মই কাটিবলৈ এইদৰে গামলা এটাত পানী ল'লোঁ আৰু তাতে অকণমান নিমখ দিছোঁ। নিমখ আৰু তাতে দিম এতিয়া দুটুপালমান সৰিয়হৰ তেল আৰু এইখিনিতে মই হাততো অলপ মিঠাতেল সানি ল'লোঁ। তেতিয়া কলডিল কাটিলে যিটো আমাৰ হাতত ক'লা ক'লা আঠা লাগে সেইটো নালাগে। আমি সাধাৰণতে কলডিল কাটিবলৈ সেইকাৰণে বেয়া পাওঁ হাতখন ক'লা হৈ যায় বুলি, কিন্তু তেল সানি ল'লে হাতত ক'লা ক'লাটো নালাগে। আৰু এইদৰে মই এতিয়া এই পানীখিনিতে কলডিলখিনি মিহি মিহিকৈ কাটি ল'ম। কলডিলখিনি কাটি মই 15 মিনিটমান পানীত তিয়াই থৈ ধুই ল'লোঁ আৰু আনফালে লৈছোঁ মাছৰ তেল, নহৰু, পিঁয়াজ আৰু জলকীয়া। এইখিনি মই তেল গৰম কৰি কেৰাহীত দি দিলোঁ আৰু আনফালে মাছৰ তেলখিনিও ইয়াতে দি দিছোঁ। পিঁয়াজখিনি বাদামী ৰঙৰ হোৱাকৈ ভাজিলোঁ আৰু তাতে মাছৰ তেলখিনি দি দিলোঁ। ইয়াতে দিম এতিয়া মই আন্দাজমতে নিমখ আৰু আন্দাজমতে হালধি। এইখিনিতে আপোনালোকে মছলা ব্যৱহাৰ কৰোঁ বুলি ভাবিলে পাৰিব, মই মছলা দিয়া নাই আৰু এয়া আমাৰ মাছৰ তেলখিনি পূৰা গলি তেল ওলাই গ'ল আৰু তাতে মই এতিয়া দি দিছোঁ কাটি থোৱা কলডিলখিনি। কলডিলৰ ভাজিখিনি যেতিয়া এইদৰে শেষত শুকান হৈ যাব আৰু তেল ওলাব তেতিয়াই আমাৰ গেছৰ ফ্লেমটো বন্ধ কৰি দিম আৰু শেষত এয়া আমাৰ ভাজিখন সাজু হৈ গ'ল। মোৰ ৰেচিপিবিলাক একেবাৰে সাধাৰণ, যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। শেষত ধনিয়া পাত দি আমাৰ ভাজিখন পৰিৱেশন কৰিলোঁ। একেবাৰে সাধাৰণ আৰু সুস্বাদু এই ভাজিখন কেনেকুৱা পালে জনাবচোন বাৰু। আপোনালোকে ইমান দেৰি মোৰ ভিডিঅ'টো ধৈৰ্য্যৰে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ।